মৰমৰ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰয়োজনীয় কেইটামান জেনেৰেল নলেজৰ কুৱেশ্যন আমি আলোচনা কৰিম ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা এতিয়া চোৱা এক নম্বৰত দিয়া আছে যে ইংৰাজে ভাৰতত প্ৰতিষ্ঠা কৰা প্ৰথম চাহ উদ্যোগ কোনটো ইংৰাজে ভাৰতত প্ৰথমতে কোনটো চাহ উদ্যোগ প্ৰতিষ্ঠা কৰিছিল বা ক'ত প্ৰতিষ্ঠা কৰিছিল সুধিছে উত্তৰটো লিখিবা যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ দ্বাৰা আৰু ক'ত স্থাপিত হৈছিলে চাহ বোৱাত দুই নম্বৰ প্ৰশ্ন অসম আক্ৰমণ কৰা প্ৰথমজন মোগল আক্ৰমণকাৰী কোন আছিলে প্ৰথমজন মোগল আক্ৰমণকাৰী কোন আছিলে আৰু যিজনে প্ৰথম অসম আক্ৰমণ কৰিছিলে উত্তৰটো হ'ব মহম্মদ ইবন বখ্তীয়াৰ এতিয়া ৰ হ'ব লাগিছিল মহম্মদ ইবন ইবন বখ্তীয়াৰ তিনি নম্বৰ দিয়া আছিল কংগ্ৰেছৰ প্ৰথম সাধাৰণ সভা অসমৰ ক'ত আৰু কেতিয়া অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰটো হ'ব কংগ্ৰেছৰ প্ৰথমখন সাধাৰণ সভা অসমৰ গুৱাহাটীৰ পাণ্ডুত কেতিয়া ঊনৈছশ ছাব্বিছ চনত অনুষ্ঠিত হৈছিলে চাৰি নম্বৰ প্ৰশ্নটো চোৱা অসম ছাত্ৰ সন্মিলনী কেতিয়া গঠন কৰা হৈছিল আৰু ইয়াৰ প্ৰথম সভাপতি কোন আছিল উত্তৰটো হ'ব অসম ছাত্ৰ সন্মিলনী ঊনৈছশ ষোল্ল চনত গঠন কৰা হৈছিল আৰু ইয়াৰ প্ৰথম এই সন্মিলন শুনি প্ৰথম সভাপতি আছিলে লক্ষ্মীনাথ বেজবৰুৱা দেৱ পাঁচ নম্বৰ প্ৰশ্নটো চোৱা আহোম আৰু মোগলৰ মাজৰ শেষ যুদ্ধখন কোন চনত আৰু ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰটো হ'ব আহোম আৰু মোগলৰ মাজৰ শেষ যুদ্ধখন ওঠৰশ এক এষষ্ঠি চনৰ ষোল্লশ একাশী চনৰ ইটা খুলী নামৰ ঠাইখনত হৈছিল যে প্ৰাচীন কামৰূপৰ কোনগৰাকী ৰাজকুমাৰীক কাশ্মীৰৰ ৰজাই বিয়া কৰাইছিল ইয়াৰ উত্তৰটো হ'ব ৰাজকুমাৰী অমৃত প্ৰভাক কাশ্মীৰৰ ৰজা মেঘ বাহনে বিয়া কৰাইছিল নেক্সট প্ৰশ্নটো চোৱা অসমৰ জলপথত প্ৰথম জাহাজ সেৱা কেতিয়া আৰম্ভ হৈছিল ইয়াৰ উত্তৰটো হ'ব অসমৰ জলপথত প্ৰথম জাহাজ খোৱা ওঠৰশ সাতচল্লিছ চনত আৰম্ভ হৈছিল তাৰপিছত আঠ নম্বৰৰ প্ৰশ্নটো চোৱা অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন আছিলে সুধিছে উত্তৰটো হ'ব অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী আছিল ছৈয়দা আনোৱাৰ টাইমোৰ নম্বৰটো চোৱা আহোম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ কোন চনত স্থাপিত হৈছিল আহম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ কোন চনত স্থাপিত হৈছিল সুধিছে উত্তৰটো হ'ব বাৰশ তেৱন্ন চনত বাৰশ তেৱন্ন চনত আহম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ স্থাপিত হৈছিল দহ নম্বৰ প্ৰশ্নটো চোৱা কেন্দ্ৰীয় মন্ত্ৰীসভাত মন্ত্ৰীত্ব লাভ কৰা প্ৰথম অসমীয়া মহিলাগৰাকী কোন ইয়াৰ উত্তৰটো হ'ব কেন্দ্ৰীয় মন্ত্ৰীসভাত মন্ত্ৰীত্ব লাভ কৰা প্ৰথম অসমীয়া মহিলাগৰাকী হ'ল ৰেণুকা দেৱী বৰকটিল এঘাৰ নম্বৰ প্ৰশ্নটো চোৱা অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল ইয়াৰ উত্তৰটো হ'ব অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈদেৱ বাৰ নম্বৰ প্ৰশ্নটো চোৱা চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ উত্তৰটো হ'ব চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল বীৰপাল তেৰ নম্বৰটো চোৱা ঊনৈছশ ঊনাশী চনৰ দহ ডিচেম্বৰত অসম আন্দোলনত মৃত্যুবৰণ কৰা প্ৰথমজন শ্বহীদ কোন আছিল ইয়াৰ উত্তৰটো হব সৰ্গেশ্বৰ তালুকদাৰ ঊনৈশশ ঊনাশী চনৰ দহ ডিচেম্বৰত অসম আন্দোলনত মৃত্যুবৰণ কৰা প্ৰথমজন শ্বহীদৰ নাম আছিল সৰ্বেশ্বৰ তালুকদাৰ চৈধ্য নম্বৰ প্ৰশ্নটো চোৱা মুছলমানসকলে কোন চনত প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় উত্তৰটো হব বাৰশ ছয় চনত বাৰশ ছয় চনত মুছলমানসকলে প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিলে পোন্ধৰ নম্বৰ প্ৰশ্নটো চোৱা অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ উত্তৰটো হ'ব চুকাফা অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল চুকাফা তাৰপিছত চোৱা ধৰিত্ৰী দিৱস কিমান তাৰিখে পালন কৰা হয় ইয়াৰ উত্তৰটো হব ধৰিত্ৰী দিৱস বাইশ এপ্ৰিল তাৰিখে পালন কৰা হয় নেক্সট প্ৰশ্নটো চোৱা নীল নদীৰ দান বুলি কোনখন দেশক জনা যায় ইয়াৰ উত্তৰটো হব নীল নদীৰ দান বুলি ইজিপ্ত দেশখনক জনা যায় ঊনৈশ নম্বৰ প্ৰশ্নটো চোৱা মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি কোন আছিলে ইয়াৰ উত্তৰটো হব মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি আছিলে ইউৰি গাগাৰীন ইউৰি গাগাৰীন বিশ নম্বৰ প্ৰশ্নটো চোৱা পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাসাগৰখনৰ নাম কি ইয়াৰ উত্তৰটো হব পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাসাগৰখনৰ নাম হ'ল প্ৰশান্ত মহাসাগৰ একৈশ নম্বৰ প্ৰশ্নটো চোৱা পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখনৰ নাম হ'ল নীল নদী বাইশ নম্বৰ প্ৰশ্নটো চোৱা বাৰশ আঠাইশ চনত নাগা সাম্ৰাজ্যৰ সীমাত উপস্থিত হৈ অসমত আহোম ৰাজ্য স্থাপন কৰি বাৰশ আঠষষ্ঠি চনত মৃত্যুবৰণ কৰা আহোম স্বৰ্গদেউজন কোন আছিলে ইয়াৰ উত্তৰটো হব চাউলু চুকাফা তেইছ নম্বৰ প্ৰশ্নটো চোৱা এইটো ইম্পৰ্টেণ্ট হয় হিউৱেন চাং অসমলৈ অহাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল হিউৱেন চাং কোন আছিলে এজন চীনা পৰিব্ৰাজক আছিলে আৰু তেওঁ কামৰূপৰ ৰজা কোন ৰজা ৰজাত তকল আহিছিলে সুধিছে উত্তৰটো হব কামৰূপৰ ৰজা কুমাৰ ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালত হিউৱেন চাং অসমলৈ আহিছিলে চৌবিশ নম্বৰ প্ৰশ্ন চোৱা অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিলে ইয়াৰ উত্তৰটো হ'ব বসন্ত দাস অসম বিধানসভাৰ প্ৰথমজন অধ্যক্ষ আছিল বসন্ত দাস পঁচিছ নম্বৰ প্ৰশ্ন চোৱা কোন চনত মহাত্মা গান্ধী অসমলৈ আহিছিল ইয়াৰ উত্তৰটো হ'ব ঊনৈছশ একাশী একৈশ চনত ঊনৈছশ একৈশ চনত মহাত্মা গান্ধী অসমলৈ আহিছিলে গতিকে আজিৰ ভৰিত ইমানেই যদি সেই ভিডিঅ'টো চাই ভাল পাইছা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তাৰে পিছত এনেকুৱা ধৰণৰ আনকেইট আন প্ৰশ্ন আমি আলোচনা কৰিম ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে আৰু আমাৰ টেলিগ্ৰাম ওপৰতো জইন হ'ব পাৰিবা লিংক ডেছক্ৰিপশ্যনতে দিয়া আছে